যিবিলাক এনিমেল ডিহাইড্রেটেড হৈ আছে তাৰপিছত তাৰ লগত যিখিনি বি কমপ্লেক্স লাগে বা যিখিনি সাপোর্টিভ লাগে সেইখিনি ট্ৰিটমেণ্ট দিয়া হৈছে আৰু যিবিলাক টপিকেল উন আছে এনিমেলবিলাকৰ তাৰ কাৰণে টপিকেল এণ্টিবায়'টিক বা ফ্লাই ৰিপেলেণ্ট এইবিলাক দিয়া হৈছে আৰু বাকী আমি ফিডিঙৰ কাৰণে এপেটেটটো অহাৰ কাৰণে এনজাইম চেনজাইমবিলাক সব ছাপ্লিমেণ্ট দিছোঁ ইহঁতে ফিডত দি আছে যোৱাকালিৰ পৰাই গতিকে এইখিনি আৰু আমি এতিয়া ফ'ল' আপ কৰিম থেৰাপিটোতো আমি 8 নম্বৰ চব এনিমেলক দিলোঁ আৰু বাকীটো এই কি কয় ছাপ্লিমেণ্টবিলাক এনিমেলক যিবিলাক ফিডত দিয়াৰ কাৰণে দিছোঁ আৰু হয় মানে ডিহাইড্ৰেট হৈছেতো যেতিয়া বডিত ফ্লুইডটো কমি যায় তেতিয়া মানে এই ফ্লুইড দিবলগীয়া হয় মানে এক্সটাৰ্নেলি মানে আমি দিছোঁ আৰু এইটো ফ্লুইড থেৰাপি দি দিছোঁ হয় আমি এই জনাই মানে আমি গোটেই জনাই ভেটেনাৰী টীম হয় ইয়াত আমাৰ আমি ডক্টৰ ফিএফএ আমাৰ এভ্ৰিথিং আছে ইয়াত আমি কালেক্টিভলি কামটো কৰিছোঁ আৰু